বন্ধুসকল কোকা কলা নামটো শুনিলেই সকলোৰে মনত পৰি যায় যে ইয়াৰ ৰং ব্লেক কালাৰ বুলি বন্ধুসকল কেতিয়াবা আপোনালোকে হোৱাইট বা ট্ৰান্সপাৰেণ্ট অৰ্থাৎ পানীৰ ৰঙৰ কেতিয়াবা কোকা কলা দেখিছে নেকি হয় ট্ৰান্সপাৰেণ্ট কোকা কলা দেখিব পাৰিব কেৱল মাত্ৰ জাপানত কিন্তু কেনেকৈ বন্ধুসকল সেইটো আমি ক'ম ভিডিঅ'ৰ শেষৰ পিনে বন্ধুসকল তো বলক আজি আমি জাপানৰ বিষয়ে এনে কিছুমান তথ্য জনাম যিবিলাক হয়তো আপুনি আগতে জনা নাছিলে আৰু যিবিলাক জানি আপুনি অতি আচৰিত হ'ব তো বলক আমাৰ ভিডিঅ'টোলৈ লাহে লাহে আমি আগবাঢ়োঁ তাৰ আগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক যাতে আমি হেল্থ ৰিলেটেড আৰু স্মাৰ্ট লাইফৰ লগত জড়িত কোনো ভিডিঅ' দিলে আপুনি অতি সোনকালে পাই যায় ছুপাৰ আমব্ৰেলা বন্ধুসকল বৰষুণ দিলে আমি সকলোৱে ছাতি লওঁ ছাতি ল'লে আমি বৰষুণৰ পৰা ৰক্ষা পাওঁ বন্ধুসকল বৰষুণ দিয়াৰ সময়ত যদি কেতিয়াবা বতাহ আহে তেতিয়াহ'লে আমাৰ গাত বৰষুণৰ টোপাল আহি যায় বন্ধুসকল সেয়ে জাপানত আৱিষ্কাৰ কৰা হৈছে এনে এবিধ ছাতি যাৰ দ্বাৰা আপুনি পৰিধান কৰিলে আপোনাৰ গোটেই শৰীৰটো আগুৰি থাকিব আৰু আপোনাক এক টোপাল বৰষুণো আপোনাৰ গাত নাহে তো বন্ধুসকল কেনে লাগিল জাপানৰ এই আইডিয়াটো যদি আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে আপুনি কমেণ্ট কৰি জনাই দিয়ক যে ছুপাৰ আমব্ৰেলা আপোনাৰ আইডিয়াটো অতিকৈ ভাল লাগিছে বুলি বন্ধুসকল তাৰপিছতে হ'ল ড্ৰাম ছেট কীবৰ্ড বন্ধুসকল কীবৰ্ড কথা ক'লে আমাৰ মনলৈ আহে যে চতুৰ্ভুজ আকৃতিৰ এটা বস্তু বন্ধুসকল আপুনি হয়তো জানি আচৰিত হ'ব যে জাপানত ব্যৱহাৰ কৰা কীবৰ্ড হৈছে বৃত্তাকাৰ আকৃতিত জাপানৰ গুগল টীমে আৱিষ্কাৰ কৰিছে এইটো কীবৰ্ড তেওঁলোকৰ মতে এনেকুৱা কীবৰ্ড ব্যৱহাৰ কৰিলে অতি সোনকালে স্পীড টাইপ কৰিব পাৰি বন্ধুসকল এইটো বৃত্তাকাৰ আকৃতি হোৱাৰ বাবে ড্ৰাম ছেট হিচাপেও ব্যৱহাৰ কৰিব পাৰি কেৱলমাত্ৰ জাপানত উপলব্ধ এইটো কীবৰ্ড আৰু জাপানী ভাষাতহে পোৱা যায় এনেকুৱা বৃত্তাকৃতিৰ কীবৰ্ড বন্ধুসকল তাৰপিছত হৈছে ছানগ্লাছ ফৰ ডগছ বন্ধুসকল ছানগ্লাছ আমি সকলোৱে পিন্ধো বন্ধুসকল আমি যেতিয়া কোনো ধৰণৰ জীৱ জন্তুক পোহপাল কৰোঁ তাক আমি ঘৰৰ সদস্য হিচাপেই আদৰ যত্ন কৰোঁ আমি তাক মৰমতে বিভিন্ন ধৰণৰ সাজ পোছাক পিন্ধাই দিওঁ কিন্তু আপুনি জানি আচৰিত হ'ব যে জাপানত কুকুৰক ছানগ্লাছ পিন্ধোৱা হয় আনকি জাপানৰ কুকুৰক পিন্ধোৱাবৰ কাৰণে বিভিন্ন ধৰণৰ ছানগ্লাছ ওলাইছে মাৰ্কেটত আৰু তেওঁলোকৰ বিভিন্ন ছাইজ শ্বেপত পোৱা যায় আৰু এই জাপানৰ ছানগ্লাছ পিন্ধাটো কুকুৰক জাপানত কুকুৰক ছানগ্লাছ পিন্ধোৱাটো এটা ট্ৰেডিশ্যন বুলি সিহঁতে মানে তো বন্ধুসকল আপোনাৰ যদি এটা মৰমৰ কুকুৰ আছে তেতিয়াহ'লে আজিৰ পৰাই তাক এটা ছানগ্লাছ আনি দি চাওকচোন কেনেকুৱা ধুনীয়া দেখা যায় আপোনাৰ মৰমৰ কুকুৰটোক বন্ধুসকল তাৰপিছতে হ'ল জাপানিজ বেণ্ডিং মেচিন হ'ল এটিএমৰ দৰে এবিধ বস্তু য'ত নেকি আপুনি টকা দিলে আপোনাৰ লাগতিয়াল বস্তুসমূহ লৈ ল'ব পাৰিব বন্ধুসকল আমাৰ দেশকে ভাৰতবৰ্ষকে ধৰি আন কিছুমান দেশত এয়াৰপৰ্ট আৰু মেট্ৰ' চিটিসমূহত এনেকুৱা ধৰণৰ মেচিন ব্যৱহাৰ কৰা হয় য'ত কেৱলমাত্ৰ ক'ল্ড ড্ৰিংকছ চিপছ ৰখাৰ কাৰণে ব্যৱহাৰ কৰা হৈছে বন্ধুসকল আপুনি হয়তো জানি আচৰিত হ'ব যে জাপানত থকা বেণ্ডিং মেচিনত আপুনি জোতাৰ পৰা আৰম্ভ কৰি কাপোৰ কণী ইত্যাদি বিভিন্ন ধৰণৰ সামগ্ৰী লাগতিয়াল সামগ্ৰীসমূহ লৈ ল'ব পাৰিব আপুনি অফিচলৈ যাওঁ বুলি ওলাই আহিছে আদাবাটলৈ আদাবাটত গৈ চাই যে আপুনি ৰুমালটো আনিবলৈ আৰু টাইটো আনিবলৈ পাহৰি গৈছে বন্ধুসকল আপুনি বা শ্বপিং মলত বা অন ক'ৰবাত যাব নালাগে আপুনি দাঁতিৰ কাষতেই পাই যাব এনেকুৱা ধৰণৰ বেণ্ডিং মেচিন ইন জাপানত আৰু তাৰ পৰা আপুনি অতি সহজতে টকা দি লৈ ল'ব পাৰিব আপোনাৰ প্ৰয়োজনীয় টাই তো বন্ধুসকল জাপানৰ এনেকুৱা বেণ্ডিং মেচিন থকা আইডিয়াটো আপোনাৰ কেনেকুৱা লাগিছে যাৰ ফলত আপুনি অতি সোনকালে যিকোনো বস্তু সহজতেই ক্ৰয় কৰিব পাৰিব বন্ধুসকল আমি হয়তো শ্বপিং মললৈ গ'লে দৰ্জাখন টানি সোমাব লাগে কিন্তু বন্ধুসকল জাপানত ব্যৱহাৰ কৰা হৈছে এনেকুৱা কিছুমান দৰ্জা য'ত নেকি আপুনি গৈ থিয় হ'লেই অট'মেটিকলি দৰ্জাটো খুলি যাব আৰু আপুনি হয়তো জানি আচৰিত হ'ব যে আপোনাৰ ছাইজ শ্বেপ আকৃতি অনুযায়ী দৰ্জাটো খুলিব আপুনি যদি ক্ষীণ হয় তেতিয়াহ'লে কমকৈ খুলিব আপুনি যদি শকত হয় তেতিয়াহ'লে অলপ বেছিকৈ খুলিব আপোনাৰ হাতত যদি বিভিন্ন ধৰণৰ বস্তু থাকে তেতিয়াহ'লে সেইটোৰ আকৃতি অনুযায়ীহে দৰ্জাটো খুলিব বন্ধুসকল আপুনি যদি সিহঁতৰ কাষ্টমাৰ লিষ্টত অন্তৰ্ভুক্ত হয় তেতিয়াহে আপুনি এনেকুৱা দৰ্জাৰ দ্বাৰা সোমাব পাৰিব নহ'লে দৰ্জা কেতিয়াও নুখুলে বন্ধুসকল আন দৰ্জাতকৈ এইবিলাক দৰ্জা বেছি ছিকিউৰিটি দিয়ে বুলি সিহঁতে প্ৰমাণ কৰিছে বন্ধুসকল তাৰপিছত হৈছে টয়লেট ছিংক
বন্ধুসকল বৰ্তমান জনসংখ্যা বৃদ্ধি হোৱাৰ ফলত এনেকুৱাই পলিউশ্যন হৈছে যে আমি খোৱা পানীৰ বিশুদ্ধ খোৱা পানীৰ অভাৱ হৈছে লগতে আমি লাগতিয়াল পানীসমূহ লাহে লাহে অভাৱ হ'ব ধৰিছে গতিকে জাপানত এনেকুৱা ধৰণৰ এটা টয়লেট আৱিষ্কাৰ কৰা হৈছে য'ত নেকি আপুনি ব্যৱহাৰ কৰা পানীখিনি ৰিইউজ হ'ব টয়লেটটোৰ লগতে আছে এটা বেচিং অৰ্থাৎ বেচিনত ব্যৱহাৰ কৰা পানীবিলাক ৰিইউজ হৈ আপোনাৰ ফ্লাছ হৈ টয়লেটত ইউজ হ'ব বন্ধুসকল এনেকুৱা আইডিয়া আপোনাৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাই দিব বন্ধুসকল তাৰপিছতে আহোঁ হিটেড কাৰ্পেট বন্ধুসকল ঠাণ্ডা দিনত আমি আমাৰ ফ্ল'ৰটো ইমানেই ঠাণ্ডা হৈ যায় যে আমি খালী ভৰিত কেতিয়াও খোজকাঢ়িব নোৱাৰোঁ যাৰ বাবে নেকি আমি চেণ্ডেল পিন্ধিব লগা হয় ঘৰৰ ভিতৰতো বন্ধুসকল জাপানে আৱিষ্কাৰ কৰিছে এনেকুৱা এবিধ কাৰ্পেট যিটো নেকি আপুনি ইলেক্ট্ৰিচিটিৰ দ্বাৰা হিট কৰিব পাৰিব বন্ধুসকল আপোনালোকে হয়তো ভাবিছে এইটো কাৰ্পেটত পানী পৰিলে কি হ'ব বন্ধুসকল এইটো ফুল্লি ৱাটাৰ ৰেজিষ্টেণ্ট হয় আৰু আপুনি হয়তো ভাবি আছে ইয়াত ময়লা আৱৰ্জনা পৰিলে কি হ'ব বন্ধুসকল ইয়াৰ লগতে দিয়া আছে এটা ড্ৰাই ৱাশ্বাৰ আপুনি ড্ৰাই ৱাশ্ব কৰি ল'ব পাৰিব এইটো কাৰ্পেটক অতি সহজেই বন্ধুসকল তাৰপিছতে আহোঁ ন' ৱৰ্কাৰ্ছ ইন স্কুল বন্ধুসকল আপোনালোকে হয়তো আপোনাৰ শিশুটিক কেৱলমাত্ৰ শিক্ষাৰ বাবেহে স্কুললৈ পঠায় যাতে সি শিক্ষা পাই কোনো এটা ডাঙৰ মানুহ হ'ব পাৰে বন্ধুসকল আপুনি যদি জাপানত আপোনাৰ শিশুটিক পঢ়াবলৈ পঠায় তেতিয়াহ'লে আপোনাৰ শিশুটিয়ে জাপানৰ স্কুলত গৈ পৰিষ্কাৰ পৰিচ্ছন্নতা কৰিব লাগিব স্কুল ঘৰখন জাপানত স্কুল ঘৰখনক বহুত সন্মান কৰা হয় যাৰ বাবে নেকি সিহঁতে স্কুল ঘৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাটো নিজৰ এটা দায়িত্ব বুলি ভাবে বন্ধুসকল জাপানৰ এনেকুৱা আইডিয়া কেনেকুৱা লাগিল আপুনি কমেণ্ট কৰি জনাই দিব পাৰে বন্ধুসকল ভিডিঅ'ৰ আৰম্ভণিতে আমি কথা দিছিলোঁ যে আমি কম জাপানত কেনেকুৱা ধৰণৰ কোকা কলা ব্যৱহাৰ কৰা হয় বন্ধুসকল আমি হয়তো ব্যৱহাৰ কৰা কোকা কলাৰ কালাৰবিলাক হৈছে ব্লেক কালাৰৰ কিন্তু আপুনি হয়তো জানি আচৰিত হ'ব যে জাপানত ব্যৱহাৰ কৰা কোকা কলাবিলাকৰ কালাৰ হৈছে ট্ৰান্সপাৰেণ্ট অৰ্থাৎ পানীৰ ৰঙৰ কাৰণ জাপানত গৰম দিনত বহুত পৰিমাণে কোকা কলা ব্যৱহাৰ কৰা হয় আৰু কোকা কলা খোৱাটো সিহঁতৰ এটা ট্ৰেডিশ্যন বুলি ভাবে যাৰ কাৰণে কি সিহঁতৰ কালাৰটো ট্ৰান্সপাৰেণ্টো পোৱা যায় বন্ধুসকল আজিলৈ ইমানেই ভিডিঅ'টো যদি অলপ হ'লেও ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যাতে আমি হেল্থ ৰিলেটেড আৰু স্মাৰ্ট লাইফৰ লগৰ জৰিয়তে কোনো ধৰণৰ ভিডিঅ' দিলে আপুনি অতি সোনকালে ন'টিফিকেশ্যন পাই যায়